বিরোধী যোৱাৰ পূৰ্বে আমি হাজোৰ দৃশ্য দেখুৱাইছিলোঁ হাজোৰ কছুৱাবৰী তিনিটা স্থানত মঠাউৰি সিগাৰ ফলত এতিয়া হুৰা হুৰে পানী সোমাইছে ৰাইজ আতংকিত হৈ পৰিছে ৰাইজৰ মাজত এনে ধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে যে উদ্ধাৰ বা সময় যিটো সময় ভিতৰত তেওঁলোকক উদ্ধাৰ কৰিব লাগিব তেওঁলোকে এক নিৰাপদ স্থানলৈ যাব লাগিব আৰু তাৰ বাবেও যেন ৰাইজ আতংকিত হৈ পৰিছে কাৰণ প্ৰশাসনৰ লোকে এই পৰ্যন্ত আহি পোৱাহি নাই এটা ভয়ংকৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ এয়া মঠাউৰি সিগাৰ দৃশ্য সমান্তৰালভাৱে আমি নিউজ এইটিনত এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ এফালে ধাৰাসাৰ বৰষুণ এফালে সিগা মঠাউৰিৰে পানী সোমাইছে হুৰা হুৰে হাজোৰ শতাধিক গাঁৱলৈ এতিয়া তীব্ৰ ভাবুকি নামি আহিছে চৌদিশে হোৱাডোৱা পৰিৱেশৰ সৃষ্টি হৈছে যিকোনো মুহূৰ্তত সমগ্ৰ হাজো বৌৰ যোৱাৰো আশংকা প্ৰকাশ কৰা হৈছে এয়া বিদ্যুতৰ খুঁটা বাগৰি পৰিছে পৰিবলৈ লৈছে গতিকে এনেধৰণৰ এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে এক অপ্ৰীতিকৰ পৰিস্থিতিও তাত সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে যথেষ্ট ৰাইজ আতংকিত হৈ পৰিছে নিউজ এইটিনত এক্সক্লুচিভ কিছু দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাই গৈছোঁ এয়া ঘৰে ভিতৰে কেৱল পানী হাজোৰ দৃশ্য আৰু হয়তো যিকোনো মুহূৰ্তত সমগ্ৰ হাজো বুৰ যোৱাৰো আশংকা এতিয়া প্ৰকাশ কৰা হৈছে ৰাইজে প্ৰত্যক্ষ কৰিবলৈ আহিছে দেখিবলৈ পোৱা গৈছে তীব্ৰ ভাবুকি যিহেতু কঢ়িয়াই আনিছে এই পানীয়ে যথেষ্ট সংখ্যক লোক ওলাই আহিছে ৰাইজ শংকিত হৈ পৰিছে হয়তোবা এইসকল লোকে এক নিৰাপদ স্থান বিচাৰিছে যথেষ্ট সংখ্যক লোক দেখিবলৈ পোৱা গৈছে কণ কণ শিশু তাত আছে বৃদ্ধ আছে আৰু এক নিৰাপদ স্থান হয়তো তেওঁলোকে বিচাৰিছে চকুৰ সন্মুখতে তেওঁলোকৰ সন্মুখতে এনেধৰণে হুৰা হুৰে পানী সোমাইছে হাজোৰ কছুৱাবাৰী তিনিটা স্থানত মাথাউৰি সিগাৰ ফলত এনেধৰণৰ এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে এক্সক্লুচিভ আমি দৃশ্য কিছুমান দেখুৱাই গৈছোঁ এই মুহূৰ্তত আৰু এই যথেষ্ট এক ভয়ংকৰ পৰিস্থিতি উজনি অসমতো কালিৰ দিনটোতো আমি ডিব্ৰুগড়ৰ পৰিৱেশ দেখুৱাইছিলোঁ ডিব্ৰুগড়তো একে অৱস্থা ডিব্ৰুগড়তো বিভিন্ন স্থানত পানী ঠিক তেনেধৰণে এতিয়া নামনি অসমতো চাৰিওফালে পানীৰ খবৰ আমি জনাই গৈছোঁ এফালে নলবাৰীত বানৰ সংহাৰী ৰূপ এফালে হাজোত বানৰ সংহাৰী ৰূপ দেখিবলৈ পোৱা গৈছে আতংকিত হৈ পৰিছে সকলো গতিকে এই ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰৱৰ্তী সময়ত সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব কাৰণ এইসকল ৰাইজে যথেষ্ট আতংকিত হৈছে কাৰণ সেই স্থানৰ পৰা হয়তো তেওঁলোকক এক নিৰাপদ স্থানলৈ লৈ যোৱাৰ তেওঁলোকে আশা প্ৰকাশ কৰিছে কিছু দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ প্লাবিত হৈছে বহু অঞ্চল বছৰৰ দ্বিতীয়টো বান এয়া বছৰৰ দ্বিতীয়টো বানত এতিয়া দেখিবলৈ পোৱা গৈছে ঠায়ে ঠায়ে ফেনে ফুটুকাৰে বাঢ়িছে আৰু ইফালে উঠিমাৰি নৈৰ জলপৃষ্ঠ বাঢ়ি আহিছে গতিকে ৰাইজ আতংকিত হৈ পৰিছে গতিকে আমি সকলো খবৰ এই মুহূৰ্তত দি গৈছোঁ এয়া হাজোৰ দৃশ্য আমি দেখুৱাইছোঁ মঠাটো কেইটা বজাত ছিঙিছে এই ৰাতিপুৱা পোহৰত ছিঙিছে চাৰে সাতটা বজাত আমি মানুহখিনি যদি আমি কেতিয়াকৈ আছোঁ ঘৰটো মঠাৰিত মঠাৰিত আছো আমি এই চব খুব পদূলি হৈছে জি চি পি দি পদূলি নতুন মাটি বান্ধা হৈ গৈছে গাছ চাছ ভাঙি গৈছে নেকি সেইকাৰণে চব হৈ গৈছে বালু মাটিৰ পৰা দি কিনে বালু মাটিৰ পৰা দি কিনে ৰাস্তাটো যিটো গছতে গছকেইটা উঘলি দি কিনে মাটিলৈ আকৌ বান্ধেই নহয় গৈছে বান নোহোৱাৰ কাৰণে তলেদি লিগ হৈ গছত খেৰাইদি তলত যাই কিনে লিগ হৈ তাত মানুহজনৰ অৱস্থা কি হৈ গ'ল চব এই মানুহ দুঘৰ অৱস্থা থাকে এই মানুহ চব চব মানুহ মোটামুটি চাই পাঁচখন ছয়খন গাঁৱৰ মানুহে মানুহ বৰ্তমান মাটিৰ পৰা থাকিবলগীয়া হৈছে এতিয়া আৰু অলপ এই এক জেগাত তিনি এই নতুনকৈ বনোৱা মাটি তিনি চাৰি জেগাত মাটি ভাঙিলে যোৱাবাৰ মাটিতে মানুহবিলাক আহিছিলে এইবাৰতো মাটি থাকিব পৰা পৰিৱেশেই নাই আৰু গাফিলেতো ঠিকাদাৰৰ কামটো আগতে নহ'ল লকডাউনৰ কাৰণে সিহঁতে কাম কৰিব নোৱাৰিলে আৰু জে চি পিটো চালোঁ যে গছবিলাক বগৰাই দি গ'ল ধীৰাজ দাস আছে ফোনযোগে সংযুক্ত হয় ৰাইজৰ মাজত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ধীৰাজ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ এক হোৱাডোৱা পৰিস্থিতিৰ সৃষ্টি হৈছে আমি সবিস্তাৰে আপোনাৰ পৰা জানিব বিচাৰিম ধীৰাজ হয় নিশ্চয়কৈ হাজোবাসীৰ বাবে ডাঙৰ খবৰ বুলি ক'ব লাগিব হাজোৰ কছুৱাবাৰীত আজি পুৱাৰ ভাগতে তিনি ঠাইত ছিঙিছে মঠাউৰি ছিঙিছে যি কছুৱাবাৰীত যি পুঠিমাৰি নৈৰ যি কাষতে লাগি আছে মঠাউৰি ছিঙিছে আৰু ইতিমধ্যে প্ৰায় বিশখনৰো অধিক গাঁও পানীত বুৰ গৈছে আৰু এই মুহূৰ্তত ক'ব লাগিব হাজোবাসীৰ বাবে এক অশনি সংকেত বুলি ক'ব লাগিব যিকোনো মুহূৰ্ততে হাজো যি মূল হাজো বুৰ যোৱাৰ আশংকা কৰা গৈছে এক অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছে চৌদিশে আচলতে হোৱাডোৱা পৰিৱেশৰ এই মুহূৰ্তত সৃষ্টি হৈছে কিয়নো বিগত বছৰত যি বানপানী হৈছিল এই বানপানী সেই বানপানীতকৈ এই বছৰৰ বানপানীটো ভয়াৱহ বুলি ইতিমধ্যে আশংকা কৰিব পাৰি বানপানীৰ প্ৰতি লক্ষ্য ৰাখিব পাৰি অৰ্থাৎ বিগত বৰ্ষত যিটো পানী হৈছিলে তাতকৈ অতি ভয়াৱহ বুলি আপুনি ক'ব বিচাৰিছে হয় নিশ্চয়কৈ বিগত বছৰতে অতি ভয়াৱহ হ'ব অকল ভয়াৱহ নহয় অতি ভয়াৱহ হ'ব ইতিমধ্যে দেখা পোৱা গৈছে পুঠিমাৰি নৈ জলপৃষ্ঠ ক্ৰমান্বয়ে বাঢ়ি আহিছে
তার প্রতি লক্ষ্য রাখি একটু আশঙ্কা করব পারি যে এই মুহূর্তে এই বছর আসলে যে বানপানী ভয়াবহ বলে আশঙ্কা করা হয়েছে। বাধিরাজ, আমি যেখানে ভিজুয়ালস এই মুহূর্তে দর্শকসকলক দেখাইছো তা দেখিলে পোৱা গৈছে পোৱাৰ ভাগত যেহেতু মঠাউৰি ছিঙিছে তেওঁলোকে কৈছে গতিকে ৰাইজ আতংকিত হৈ পৰিছে, কেমেৰা সন্মুখত তেওঁলোকে কান্দিছে, এক হাহাকাৰ, এক অভাৱনীয় পৰিস্থিতি পৰিৱেশৰ সৃষ্টি হৈছে। উদ্ধাৰৰ বাবে বা কেনেধৰণৰ এটা ব্যৱস্থা কৰা হ'ব পৰৱৰ্তী সময়ত? এতিয়া সময় 8:36, গতিকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু যদি পানী বাঢ়ে? হয় হয়, নিশ্চয়কৈ পুৱা 5 বজাত এই মঠাউৰি ছিঙিছিল, 5 বজাৰ পিছত আধা ঘণ্টাৰ পিছতে আন এঠাইত মঠাউৰি ছিঙিছিল আৰু নিশাৰ ভাগত মঠাউৰি এঠাইত ছিঙিছিল। তাৰপিছত আচলতে আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল। ইতিমধ্যে কিন্তু এই মুহূৰ্তলৈকে এটা কথা ক'ব লাগিব, প্ৰশাসনৰ লোক কিন্তু কোনো উপস্থিত হোৱা নাই। আৰু এটা কথা জানিব বিচাৰিম, দমদমা ৰঙিয়া সংযোগী মূল গড়কাপ্তানী পথৰ ওপৰেও পানী বাগৰি গৈছে বুলি ইতিমধ্যে খবৰ আহিছে আৰু ইফালে আমি যিটো দৃশ্য এই মুহূৰ্তত দেখুৱালো যে ৰাইজে মাটিৰ বস্তাৰে পানী ৰোধৰ চেষ্টা কৰিছে, অৰ্থাৎ ৰাইজে চেষ্টা কৰিবলগীয়া হৈছে। হয়, নিশ্চয়কৈ ৰাতিৰ ভাগত তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছিল। হাজোৰ দমদমাৰ পৰা যি ৰঙিয়া সংযোগী যিটো মূল ঘাইপথ, সেই ঘাইপথটোৰ পৰা পানী বাগৰিছিল। কিন্তু নিশাৰ ভাগত আকৌ যি মঠাউৰি দুঠাইত যেতিয়া ছিঙিল, তাৰ পাছতে সেই পানী আচলতে সেই ভঙা ঠাই যি ঠাই আছে সেইপিনে সোমাই গছ ভাঙি পৰিছে, বিদ্যুতৰ খুঁটা ভাঙি পৰিছে, অতি ভয়ংকৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে, ৰাইজৰ মাজত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে, কণ কণ শিশু আছে। গতিকে পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে বা কেনেধৰণে আমি আশা প্ৰকাশ কৰিব পাৰোঁ? ধীৰাজ, হয় বাপুৰ, ইতিমধ্যে উল্লেখ কৰিছো, আমি ইতিমধ্যে এই মুহূৰ্তলৈকে কোনো কিন্তু প্ৰশাসনৰ লোক আমি ইয়াত দেখা নাই। যি স্থানীয় লোকসকল আছে, স্থানীয় ইজনে আনজনক সহায় কৰিছে, কিন্তু প্ৰশাসনৰ লোক এই মুহূৰ্তলৈকে তাত উপস্থিত হোৱা নাই বাপুৰি। নিশ্চয়, আপুনি দৃষ্টি নিবদ্ধ ৰাখক ধীৰাজ, কাৰণ প্ৰশাসনৰ লোক তাত নিশ্চিতভাৱে অতি সোনকালে উপস্থিত হোৱাটো খুবেই প্ৰয়োজন, কাৰণ এই মুহূৰ্তত যিটো দৃশ্য আমি দেখিছোঁ, আমি দেখুৱাইছোঁ আমাৰ দৰ্শকসকলক, আৰু সেয়া সঁচাকৈয়ে এটা আতংকিত হ'ব লগা পৰিস্থিতি। নিউজ 18ত আমি এক্সক্লুচিভ কিছু দৃশ্য দেখুৱাইছোঁ। ধন্যবাদ ধীৰাজ, আমি জনাই গৈছোঁ যে হাজোৰ বৰম্বৈত পুথিমাৰী নৈয়ে কাল ৰূপ ধাৰণ কৰিছে, উফন্দি উঠিছে পুথিমাৰী নৈৰ জলপৃষ্ঠ, দমদমা ৰঙিয়া সংযোগী মূল গড়কাপ্তানী পথৰ ওপৰেৰে পুথিমাৰী নৈৰ পানী বাগৰিছে, কালিৰ সন্ধিয়াৰ ভাগত সেই পানী বাগৰিছে, স্থানীয় ৰাইজৰ মাটিৰ বস্তাৰে পানী ৰোধৰ চেষ্টা কৰিছে। আমি সেই দৃশ্য দেখুৱাম, স্থানীয় ৰাইজে মাটিৰ বস্তাৰে পানী ৰোধৰ চেষ্টা কৰিছে, যিকোনো মুহূৰ্তত জলমগ্ন হ'ব পাৰে হাজোৰ অৰ্ধ শতাধিক গাঁও, অঞ্চলজুৰি আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। পুৱাৰ ভাগত অৰ্থাৎ পুৱতি নিশা 3:30 এনেধৰণে হুৰাহুৰে পানী সোমাইছে, মঠাউৰি ছিগিছে, কেমেৰাৰ সন্মুখত ৰাইজে কান্দিছে, গতিকে এক অভাৱনীয় পৰিস্থিতি এতিয়া হাজোত। কেনেধৰণে ব্যৱস্থা প্ৰশাসনৰ লোকে গ্ৰহণ কৰিব, নিৰাপদ স্থানলৈ তেওঁলোকক কেতিয়া লৈ যাব, পানী আৰু কিমান বাঢ়িব, এই সকলো খবৰ আমি পৰৱৰ্তী বাতৰিত দি যাম। ধন্যবাদ ধীৰাজ। বজালি পহুমৰা আৰু কাল দিয়া নৈটো বানৰ সংহাৰী ৰূপ, নেৰানেপেৰা বৰষুণৰ ফলত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে দুয়োখন নদীৰ জলপৃষ্ঠ। গহীনপাৰা আৰু পূব কলৰ গুৰিত বাঢ়নী পানীয়ে ছিঙিলে জলসম্পদ বিভাগে নিৰ্মাণ কৰা মঠাউৰি। মঠাউৰি ছিঙাৰ পিছত জলমগ্ন হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও, পানীত বুৰ গৈছে বহু পৰিয়ালৰ বাসগৃহ। ইপিনে গহীনপাৰাত মঠাউৰি ছিঙাৰ ফলত ঐতিহাসিক দলু গোঁসাই থানলৈ আহি পৰিছে অশনি সংকেত। ইয়াৰ উপৰি পহুমৰা নৈৰ বাঢ়নী পানী কেন্দুগুৰি কৰ্দৰগুৰি পথটো ছিঙাৰ উপক্ৰম হৈছে। পথটোৰ ওপৰত বাঢ়নী পানী বাগৰাত বন্ধ হৈ পৰিছে যাতায়াত। বৃহত্তৰ অঞ্চলত বানত আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে অভিযানত নামিছে SDRFৰ দল। বজালি পহুমৰা আৰু কাল দিয়া নৈৰ বানৰ সংহাৰী ৰূপ দেখুৱাইছো, ঠায়ে ঠায়ে এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। এফালে যদি কৰোণাৰ সংক্ৰমণ, আনফালে বানৰ সংহাৰী ৰূপ, আৰু তথৈবচ হৈ পৰিছে ৰাইজৰ জীৱন। নেৰানেপেৰা বৰষুণৰ ফলত ভয়ংকৰ ৰূপত এনেধৰণে দুয়োখন নদীৰ জলপৃষ্ঠ বৃদ্ধি পাইছে গহীনপাৰা আৰু পূব কলৰ গুৰিত বাঢ়নী পানীয়ে ছিঙিছে জলসম্পদ বিভাগে নিৰ্মাণ কৰা মঠাউৰি। মঠাউৰি ছিঙাৰ পিছত জলমগ্ন হৈ পৰিছে এতিয়া বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও, পানীত বুৰ গৈছে বহু পৰিয়ালৰ বাসগৃহ। গহীনপাৰা মঠাউৰি ছিঙাৰ ফলত ঐতিহাসিক দলগোঁসাই থানলৈও অশনি সংকেত নামি আহিছে। ইয়াৰ উপৰিও পহুমাৰা নৈৰ বাঢ়নী পানীত কেন্দুগুৰি কৰ্দৈগুৰি পথটো ছিঙাৰ উপক্ৰম হৈছে। পথটোৰ ওপৰেৰে বাঢ়নী পানী বাগৰাত যাতায়াত বন্ধ হৈ পৰিছে। বৃহত্তৰ অঞ্চলত বানত আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে অভিযানত নামিছে SDRFৰ দল। আমি দেখুৱাইছো কেমেৰা সন্মুখতে কেনেধৰণে ভাঙি পৰিছে এটা বাসগৃহ, বাসগৃহটোৰ চাৰিওফালে পানী, মঠাউৰি ছিঙাৰ দৃশ্য সকলোবোৰ কেমেৰাত আবদ্ধ হৈছে। আমি দেখুৱাই গৈছোঁ এটা ভয়ংকৰ ৰূপ লৈছে চকুৰ সন্মুখতে, ভয়ংকৰ ৰূপ লৈছে, মানে সংহাৰী ৰূপ ধাৰণ কৰিছে। কেইবাটাও অঞ্চল, কেইবাখনো গাঁও ইতিমধ্যে পানীৰ তলত আৰু এয়া মঠাউৰিৰ ওপৰত ৰাইজ।
ইফালে বছৰৰ দ্বিতীয়টো বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সপ্তাহটোৰ ভিতৰত দ্বিতীয়টো বানে পুনৰ প্লাবিত কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বিগত সপ্তাহত ব্ৰহ্মপুত্ৰৰ বানে আতংকৰ সৃষ্টি কৰা ৰাষ্ট্ৰীয় উদ্যানখনলৈ লাহে লাহে ঘূৰি আহিছিল স্বাভাৱিক অৱস্থা ৰাষ্ট্ৰীয় উদ্যানখনলৈ উভতি আহিছিল বানৰ সময়ত কাৰ্বি পাহাৰলৈ গতি কৰা বহু বন্যপ্ৰাণী হাইলেণ্ডত আশ্ৰয় লোৱা বন্যপ্ৰাণীসমূহেও খাদ্যৰ বাবে পুনৰ নামিছিল হাইলেণ্ডৰ পৰা উদ্যানখনৰ ওখ তৃণভূমিসমূহৰ পৰা পানী শুকাই যোৱাত মুকলি হৈ পৰা ঘাঁহ বনৰ মাজতে খাদ্যৰ সন্ধানত ব্যস্ত হৈ পৰিছিল বন্যপ্ৰাণী কিন্তু উদ্যানখনলৈ ঘূৰি অহা স্বাভাৱিক অৱস্থা পুনৰ টচনচ হৈ পৰিছে কিয়নো উদ্যানখন পুনৰ জলমগ্ন কৰিছে ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে এটা সপ্তাহৰ ভিতৰত দ্বিতীয়টো বানে প্লাবিত কৰা কাজিৰঙাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ মতে শনিবাৰে নিশালৈকে কাজিৰঙা প্ৰাক্ষ প্ৰকল্পৰ অধীনত 223টা বন শিবিৰৰ ভিতৰত 70টা বন শিবিৰ জলমগ্ন হোৱাৰ বিপৰীতে উদ্যানৰ 60% অঞ্চল জলমগ্ন হৈছে আনহাতে বানাক্ৰান্ত বন্যপ্ৰাণীৰ ৰাষ্ট্ৰীয় ঘাই পথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে ধাৱমান হওঁতে যাতে কোনো অঘটন সংঘটিত নহয় তাৰ বাবে ৰাষ্ট্ৰীয় পথত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰিছে বন বিভাগে লগতে যান বাহনৰ গতিবেগ হ্ৰাস কৰিবলৈ নিশাৰ ভাগতো স্থগিত ৰখা টাইম কাৰ্ড আজিৰে পৰা পুনৰ প্ৰৱৰ্তন কৰা হ'ব বুলি উদ্যান কৰ্তৃপক্ষই জানিবলৈ দিছে চলিত বৰ্ষৰ প্ৰথমটো বানত মুঠ 41টা বন্য জন্তুৰ মৃত্যু হৈছে ইফালে বানৰ সময়ত আঘাতপ্ৰাপ্ত বন্যপ্ৰাণী উদ্ধাৰ আৰু চিকিৎসাৰ বাবে সাজু হৈ আছে কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চিকিৎসক আৰু কৰ্মচাৰীসকল বুলি জানিবলৈ দিছে চি ডব্লিউ আৰ চিৰ কৰ্তৃপক্ষ যোৱাবাৰ যোনটো ফ্লাড আহিছিলে সেইটোৰ কাৰণে কাজিৰঙাটো ভৰিয়ে আছিলে এতিয়া যোনটো পানী আহি আছে যেতিয়া ট্ৰেইনটো চাওঁ আমি ট্ৰেইনটোত দেখা পোৱা যায় যে পানীটো ডাঙৰ হ'ব পাৰে সেইকাৰণে আমি ফুলি প্ৰিপেয়াৰ্ড যে কোনো টাইপৰ ৰেস্কিউ চিটুৱেশ্যন য'ত এনিমেল প্ৰব্লেমত থাকে আমি এইটো ছল্ভ কৰিব পাৰোঁ যে বৰ্তমানে আমাৰ এই বনাঞ্চলৰ ভিতৰত 11টা বন শিবিৰ প্লাবিত হৈছে আৰু আমাৰ যি উদ্যান কৰ্তৃপক্ষৰ পৰা আমি গম পাইছোঁ বৰ্তমান 60% এৰিয়া কাজিৰঙাৰ প্লাবিত হৈছে আজি ৰাতিপুৱা ৰিপৰ্টটোহে ওলাইছে ইভিনিং ৰিপৰ্টটো ওলোৱা নাই কিন্তু তথাপি যিখিনি আমি গম পাইছোঁ মোটামুটি 65-70টা বন শিবিৰমান প্লাবিত হৈছে স্বাগতম বিৰতিৰ পাছত আমি বানৰ খবৰ জনাই আহিছো এবাৰ আমি গহপুৰৰ দৃশ্য দেখুৱাম গহপুৰতো ব্ৰহ্মপুত্ৰৰ বানে ধাৰণ কৰিছে ভয়াৱহ ৰূপ যোৱা তিনিটা দিন ধৰি বানৰ কবলত গহপুৰৰ দক্ষিণাঞ্চলৰ শতাধিক গাঁও ঘৰ বাৰী এৰি আশ্ৰয় শিবিৰলৈ ঢাপলি মেলিছে গহপুৰ দক্ষিণাঞ্চলৰ বৰদলনি সৰুতামলি তলতলি আদি গাঁৱৰ ৰাইজে যিয়ে যেনেকৈ পাৰে এবুকু পানীত নামি নিজৰ বয় বস্তুসমূহ নিৰাপদ স্থানলৈ নিবলৈ চেষ্টা অব্যাহত ৰাখিছে ইতিমধ্যে পশুধনসমূহ নিৰাপদ স্থানলৈ স্থানান্তৰ কৰিছে পশুধনৰ খাদ্যক লৈ সৃষ্টি হৈছে নাটনি হাজাৰ হাজাৰ কৃষিভূমিৰ শস্য পানীত বুৰ যোৱাত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এয়া গহপুৰৰ দৃশ্য দেখুৱাইছো ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভয়াৱহ ৰূপ ধাৰণ কৰিছে এতিয়া বানে ধাৰাসাৰ বৰষুণ এফালে যদি ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আনফালে বানে সংহাৰী ৰূপ ধাৰণ কৰিছে নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে এতিয়া ৰাজ্যবাসীৰ এয়া গহপুৰৰ দৃশ্য দেখিছো দেখুৱাইছো আমি ঘৰৰ লাম লাকটো লৈ এনেদৰে নিৰাপদ স্থানলৈ আহিছে বহু সংখ্যক লোক নিৰাপদ স্থানলৈ ঢাপলি মেলিছে এই ক্ষেত্ৰত প্ৰশাসনে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব আশ্ৰয় শিবিৰ কিমান গঢ় লৈ উঠিছে বা আশ্ৰয় শিবিৰৰ ব্যৱস্থা কৰা হৈছেনে নাই সেয়াও নিশ্চিতভাৱে উল্লেখনীয় হ'ব কিন্তু এয়া আমি গহপুৰৰ দৃশ্য দেখুৱাই গৈছোঁ তিনিটা দিন ধৰি বানৰ কবলত গহপুৰৰ দক্ষিণাঞ্চলৰ শতাধিক গাঁও ঘৰ বাৰী এৰি আশ্ৰয় শিবিৰলৈ ঢাপলি মেলিছে গহপুৰ দক্ষিণাঞ্চলৰ বৰদলনি সৰুতামলি তলতলি আদি গাঁৱৰ ৰাইজে যিয়ে যেনেকৈ পাৰে এবুকু পানীত নামি নিজৰ বয় বস্তুলৈ নিৰাপদ স্থানলৈ ঢাপলি মেলা দেখিবলৈ পোৱা গৈছে এয়া আশ্ৰয় শিবিৰৰ দৃশ্য দেখুৱাইছোঁ আশ্ৰয় শিবিৰ তাত যিহেতু আশ্ৰয় শিবিৰৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে গতিকে আশ্ৰয় শিবিৰত যথেষ্ট সংখ্যক লোক আহিছে নিৰাপদ স্থানলৈ আহিছে বৰ্তমান আশ্ৰয় শিবিৰলৈ আহিছে আৰু এতিয়া বানৰ কবলত গহপুৰৰ বহুকেইখন গাঁও ইফালে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ডিমৌটো বানৰ ভয়ংকৰ ৰূপ ডিমৌ ৰাজহ চক্ৰৰ অন্তৰ্গত পানীদিহিং মৌজাৰ কেইবাখনো গাঁও বানৰ কবলত মুখলধাৰ বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ ওফন্দি উঠাৰ লগে লগে বাঢ়নি পানীয়ে প্ৰতিটো সময়ত বুৰাই পেলাইছে পানীদিহিং মৌজাৰ ন ন অঞ্চল ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে উটুৱাই নিছে মিলনপুৰ অঞ্চলৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ দোকান গৃহ মুৰং ঘৰৰ লগতে গড়কাপ্তানি পথ আৰু কালঘৰ যাৰ বাবে এতিয়া পানী ধান ওচৰা অৱস্থাৰ সৃষ্টি হৈছে বানাক্ৰান্তৰ মাজত ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীৰ কোবাল খুঁটিয়ে মুহূৰ্ততে উটুৱাই নিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ খাদ্য সংকটৰ লগতে এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বৰ্ণাটয় ইমানৰ পাছতো খবৰ ল'বলৈ আহৰি নাই জনপ্ৰতিনিধি কিংবা বিভাগীয় কৰ্তৃপক্ষৰ
যার বাবে এটা বানাক্রান্ত রাইজে ক্ষোভ উজাড়িছে সরকারের উপর ডিমোর দৃশ্য দেখাইছো আমি দেখাই গেছো বিভিন্ন প্রান্তর পর দৃশ্য কেবল রাইজর মাজতে হাহাকার পরিস্থিতি নহয় পশুধনেরও কেনকা ধরনের একটা পরিস্থিতি হয়েছে সেয়াও আমি দেখাই গেছো খাদ্যর নাটনি হব আরম্ভ করেছে রাইজে ঘরের ভিতরতে খাদ্য তেনে ধরনের থাকে আশ্রয় শিবিরে যাত্রা করবলগা হওয়ার কথাও ইতিমধ্যে ক্যামেরার সম্মুখে কৈছে এয়া ডিমোর দৃশ্য ডিমোটো বানর ভয়ঙ্কর রূপ রাজচক্রর অন্তর্গত পানি দিহিং মৌজার কেবাখনো গাঁও এটা পানির কবলত পড়েছে আমাৰ ইয়াত মানে সমস্যাটো পানীটো কৰা দেখিবলৈ পোৱা গৈছে কিন্তু আমাৰ চৰকাৰখনে কেতিয়াও আমাৰ প্ৰকৃত মানে সমস্যাটো সমাধান কৰি দিয়া নাই মানে স্থায়ীভাৱে মানে আমাক মটাৰিটো লাগে এইটো আমাক চৰকাৰে যদি অতি সোনকালে আমাক কৈ দিব বুলি মানে চৰকাৰৰ ওপৰত আমাৰ হাত চাপ ৰাজুৱা স্কুল আছিলে আপোনাৰ আপোনাৰ এইফালে মৰংগ আছিলে এইকেইটা চব এই নতুন চেংচন আছিলে এইকেইটা এইকেইটা ৰাস্তা উটুৱাই লৈ গৈছে বহুত অনিষ্ট হৈছে আমাৰ গৰু ম'হ চব উটাই লৈ গৈছে এতিয়া আমাৰ মানুহ জীয়াই থাকিবৰ কাৰণেও আমাৰ ভাত কানি কোৱা জেগাও নাই আমাৰ এতিয়া বৰ্তমান আর পুনের বানর কবলত নদীদ্বীপ মাজুলী বিপদ সীমার উপরে বোয়া বা ব্রহ্মপুত্রর বাহনী পানিয়ে জেলাখনের 73 গাঁও প্লাবিত করেছে ব্রহ্মপুত্রর সোৱণশিৰি জলস্তর বৃদ্ধি পার ফলত আহতগুড়ি দক্ষিণ আহতগুড়ি করতিপাড় দক্ষিণপাট আর দক্ষিণ কমলাবাড়ী গাঁও পঞ্চায়েত এলাকাত বানর প্রকোপ বৃদ্ধি পাইছে ইতিমধ্যে বানাক্রান্ত রাইজর বাবে ছটা আশ্রয় শিবির মুকলি করেছে জেলা প্রশাসনে মাজুলীর সংবাদদাতা সঞ্জিত অসমৰ এক বিশেষ প্রতিবেদন আগবঢ়াইছে হয় ব্রহ্মপুত্রর জলস্তর বৃদ্ধি পাওয়ার নদী কাষরিয়া যুক্ত গাঁও সেই গাঁওসমূহ প্লাবিত করে তুলিছে বানে আর বান বিধ্বস্ত মাজুলীর মই কিছু দৃশ্যাংশ দেখাম আর এই মুহূর্তে মানে দেখাইছো আসলে বানাক্রান্ত সকল রাইজর বাবে কেবল যাতায়াতের একমাত্র এতিয়া ভরসা হয়ে পড়েছে নাও আর কলর ভূ যখন লোক আসলে নাও নাইকিয়া এতিয়া কলর ভূরে হয়েছে একমাত্র যাতায়াতের মেলম আর ওখ স্থানত বসবাস করা দেখ মথাউরীর কাশলে আসলে আশ্রয়স্থল হিসাবে বাঁচি অহা দেখ একটা পরিয়াল মানে দেখাইছো যদি পরিয়ালে ইতিমধ্যে ওখ স্থান মথাউরীলে নিজের ঘরখনের উপর আসলে বানে বানে আসলে ডুবাই পেলার ফলত নিজের ঘরখন এরি এতিয়া কলর ভূরত উঠি ওখ স্থানলে অহা দেখ মথাউরীর আশ্রয় লোবাবে আর দেখাইছো মানে অকান তোমাক ভন্টি আগলে মাতছো এই পানি কি হয়ে হয়েছে ঘর পানিয়ে যথেষ্ট হয়েছে এইটো মাহ এই মাহটোতে আমি সৰ্ব কেইবাটা বানৰ মুখামুখি হ'লোঁ এতিয়াতো ঘৰ যোৱা তগল এতিয়া সেই শাস্তিৰ আমাৰ এই মাথাউৰিটোৱে হয় সেইবাবে আমি মাথাউৰিলৈকে আহিবলগীয়া হৈছে কিমান মানুহ ঘৰত তোমাৰ আমাৰ ঘৰ মানুহ পাঁচটা মই দেখুৱাইছো ইতিমধ্যে এখন কলৰ ভূৰত উঠি পৰিয়ালটো ইতিমধ্যে আহিছে মথাউৰিৰ কাষলৈ কাৰণ মথাউৰি এতিয়া শেষ আশ্ৰয় বুলি ক'ব লাগিব এই হ'ল বন্যাত্বৰ বাবে কাৰণ নদীপৰীয়া এইসমূহ ৰাইজৰ এতিয়া শেষ আশ্ৰয় হৈছে মথাউৰিসমূহ আৰু য'ত তেওঁলোকে আশ্ৰয় হিচাপে থকা লৈ পশুধনৰ লগত একেলগে সহবাস কৰিবলগীয়া হৈছে চালি পাতি বাইদেউ কি হৈছে বহুত সমস্যা হৈছে বহুত সমস্যা হৈছে পানীৰ কাৰণে ৰাস্তাত থাকিবলগীয়া গৰু ছাগলী ওপৰে বৰষুণ তলে পানী রাস্তার মানুষের বিরাট শাস্তি হয়েছে আমার এটা কত আছে আপনার বিয়াত আমি রাস্তার আছো রাস্তা আর গো ছাগলি কেন ঘাস আছে কি হচ্ছে ঘাসর কষ্ট হয়েছে ঘাস পাবলে নাই দেখাইছো মই এই পরিয়ালটো এনে ধরনে এতিয়া আহিছে মথাউরিলৈ কলর ভূরত উঠি কারণ তেওঁলোকে শেষ আশ্রয় হয়েছে মই কৈছো যে মথাউরি সমূহ আর পশুধনের লগত একেলগে সহবাস করবলগীয়া হয়েছে গরু ছাগলীর ক্ষেত্রে বহুতো সমস্যার সম্মুখীন হয়েছে গরু ছাগলী কি কি আছে আপনার গরু ছাগলী আমার গরু পাঁচটা আছে ছাগলী আছে গতি এটা ঘাঁহো নাই গোটে গোটে চাপৰিবোৰ বুৰি গ'ল কাটিবলৈও নাই এতিয়া অসুবিধা যি খেৰ চেৰ খেৰ আছিলে তাকে দি খুৱাইছোঁ গছপাত খেৰ চেৰ মানুহ থাকিবৰ কাৰণে আশ্ৰয় নাই আৰু এতিয়া আমাৰ ঘৰ সম্পূৰ্ণ ডুবি আছে সম্পূৰ্ণ ডুবি গ'ল আমি যোৱাবাৰতকৈ এবাৰ বানটো বেছি বিশেষকৈ আমাৰ এই বাহিৰৰ যিটো এলেকা মানে খোৰাহলা মাছগাঁও পলাখনি চাপৰি পুৰণিসত্ৰ বামুণগাঁও সোণাইবাৰী এই মাছ এলেকাটো বহুত বেছি পানী মানে মাথাৰিটো ফুলবোৰ খুলি দিয়া নাই বিশেষকৈ পানী বেছি হোৱাৰ কাৰণে মানুহখিনি জলমগ্ন হ'ল প্ৰতিঘৰ মানুহ এই এলেকাটো প্ৰায় মানুহ নাই চব আলিতে মাথাউৰিতে আশ্ৰয় লৈ আছে এনেদৰে এতিয়া বন্যাটোৱে আচলতে মথাউৰিত বসবাস কৰিবলগীয়া হৈছে কাৰণ বানে এতিয়া ন ন অঞ্চল প্লাবিত কৰিছে নৈপৰীয়া অঞ্চলসমূহ আৰু সেয়েহে এতিয়া বন্যাটোৱে এতিয়া পশুধনৰ লগত সহবাস কৰিবলগীয়া হৈছে মথাউৰিতেই চালি পাতি
ইফালে নেৰানেপেৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে ভূটানৰ পৰা বৈ অহা কেইবাখনো নৈ। ভূটান পাহাৰৰ পৰা বৈ অহা দেওচুঙা আৰু পুথিমাৰী নদীৰ বাঢ়নী পানীয়ে প্লাবিত কৰিলে বাক্সাৰ কেইবাখনো গাঁও। বানৰ কবলত গুৰেশ্বৰ ৰাজচক্ৰৰ অন্তৰ্গত দেওচুঙা, বাঙালীপাৰা, বালাবাৰী, নিজকুচুলা, হাৰিজোৰা আদিকে ধৰি কেইবাখনো গাঁও বানৰ কবলত পৰিছে। বানৰ ফলত অঞ্চলটোৰ লোকসকলৰ ঘৰ দুৱাৰ বাট পথ জলমগ্ন হোৱাৰ উপৰিও বিস্তীৰ্ণ কৃষিভূমিৰো বিস্তৰ ক্ষতি সাধন হৈছে। আনহাতে ফেনে ফুটুকাৰে পুথিমাৰী নৈৰ জলপৃষ্ঠ বাঢ়ি থকাৰ বাবে আতংকিত হৈ পৰিছে অঞ্চল নৈপৰীয়া লোকসকল। আমি পুনৰ সেই দৃশ্যসমূহ দেখুৱাই গৈছোঁ। ইয়াৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা দৃশ্য দেখুৱাইছোঁ। ৰাইজে নিজাববীয়াকৈ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে। পানী উঠিবৰ বাবে ক'ৰবাত যদি বালিৰ বস্তা নিজে পেলাইছে ৰাইজে, ক'ৰবাত এনেধৰণে খুটা পোটা দেখিবলৈ পোৱা গৈছে। অৰ্থাৎ জলমগ্ন এতিয়া সকলো ঘৰ দুৱাৰ, ৰাজপথ, হাহাকাৰ পৰিৱেশ, নিৰ্বিকাৰ প্ৰশাসন, পানীৰ তলত এতিয়া এয়া ফেনে ফুটুকাৰে বাঢ়িছে দেওচুঙা নৈ। দেওচুঙা পুথিমাৰীয়ে তাণ্ডৱ ধাৰণ কৰিছে আৰু যাৰ ফলত ৰাইজে নিজাববীয়াকৈ চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। কিন্তু প্ৰশাসনৰ ভূমিকা এতিয়াও নিৰ্বিকা। ৱাটাৰ ৰিচাৰ্চৰ পৰা বনাই দিছিলে আমাক, মাছোৱাৰীটো নিৰ্মাণ কৰি দিছিল তেখেতসকলক। আমি আজি কৈছিলোঁ, কওঁতে তেওঁলোকৰ মানুহ আহিছিল, কৈছে কি আকৌ বনাই দিম বুলি কৈছে। কিন্তু এতিয়া যোনটো পৰিস্থিতি হৈছে, মোৰ ঘৰৰ পিছফালে ভাঙিছে, এনেকুৱা হৈছে যে ঘৰটো ভাঙি ভাঙি এনেকুৱা অৱস্থা হৈছে। আমি আকৌ তেওঁলোকক কথাটো জনাইছোঁ, বাকী আমাক বনাই দিম বুলি কৈছে ৱাটাৰ ৰিচাৰ্চৰ পৰা। অফিচাৰতে আহিছিল চাবলৈ, এইটো কোনোবা অৰ্গেন বড়ো নামৰ ল'ৰা এজনে কৰিছিল, তেওঁ জি চি টি লগাইছিল। লকডাউনৰ মাজতে মহানগৰীত এম্বুলেঞ্চেৰে মাছ বিক্ৰী। হাতীগাঁৱত মাছ ভৰ্তি এম্বুলেঞ্চ জব্দ কৰা হৈছে। আব্দুল ৰেজাক নামৰ এজন লোকে সৰবৰাহ কৰিছিল চালানী মাছ। হাতীগাঁৱৰ খানকাৰ পৰা মহানগৰীৰ বিভিন্ন প্ৰান্তলৈ সৰবৰাহ কৰিছিল চালানী মাছ। পুনৰবাৰ জনাইছো যে লকডাউনৰ মাজতে মহানগৰীত এম্বুলেঞ্চেৰে মাছ বিক্ৰী। হাতীগাঁৱত মাছ ভৰ্তি এম্বুলেঞ্চ জব্দ কৰা হৈছে আৰু আব্দুল ৰেজাক নামৰ এজন লোকে সৰবৰাহ কৰিছিল চালানী মাছ। হাতীগাঁৱৰ খানকাৰ পৰা মহানগৰীৰ বিভিন্ন প্ৰান্তলৈ সৰবৰাহ কৰিছিল চালানী মাছ। তাৰ পাছতে ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে, হাতীগাঁও আৰক্ষীয়ে জব্দ কৰিছে, হাতীগাঁও আৰক্ষীয়ে এম্বুলেঞ্চখন জব্দ কৰিছে। মহানগৰীত এম্বুলেঞ্চেৰে মাছ বিক্ৰী কৰিছিল এজন লোকে। মাছ ভৰ্তি এম্বুলেঞ্চ ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে। আব্দুল ৰেজাক নামৰ এজনে সৰবৰাহ কৰিছিল এই মাছখিনি। আৰক্ষীৰ জালত পৰিছে আব্দুল ৰেজাক। ব্ৰেকিং নিউজ। আলফা স্বাধীনৰ এজন জ্যেষ্ঠ নেতাৰ আত্মসমৰ্পণ। অৰুণাচলত আত্মসমৰ্পণ আলফা স্বাধীনৰ নেতা মন্টু শইকীয়াৰ। অসম ৰাইফলছৰ সন্মুখত আত্মসমৰ্পণ মন্টু শইকীয়াৰ। 1991 চনত আলফাত যোগদান কৰিছিল মন্টু শইকীয়াই। লেফটেনেণ্ট কৰ্ণেল মন্টু শইকীয়া আলফা স্বাধীনৰ সাধাৰণ সম্পাদক আছিল। পুনৰ জনাইছো, আলফা স্বাধীনৰ এজন জ্যেষ্ঠ নেতা আত্মসমৰ্পণ কৰিছে। অৰুণাচলত আত্মসমৰ্পণ কৰিছে আলফা স্বাধীনৰ নেতা মন্টু শইকীয়াৰ। আৰু কিছুদিন পূৰ্বেও আৰু এগৰাকী জ্যেষ্ঠ নেতাই আলফাৰ আত্মসমৰ্পণ কৰিছে আৰু এইবেলি পুনৰ এজন মন্টু শইকীয়া অৰুণাচলত আত্মসমৰ্পণ কৰিছে। অসম ৰাইফলছৰ সন্মুখত আত্মসমৰ্পণ কৰিছে মন্টু শইকীয়াই। 1991 চনত আলফাত যোগদান কৰিছিল মন্টু শইকীয়াই। লেফটেনেণ্ট কৰ্ণেল মন্টু শইকীয়া আলফা স্বাধীনৰ সাধাৰণ সম্পাদক।